নমস্কাৰ দৰ্শকসকল, আজি আপোনালোকৰ বাবে লৈ আহিছোঁ এটা নতুন ৰেচিপি। এই ৰেচিপিৰ ভিতৰত আপোনালোকক দেখুৱাম যে আমি কেনেদৰে পচলা খাব পাৰোঁ। ইয়াৰ বাবে আমি প্ৰথমতে কলগছৰ গছৰ অংশ লৈ লৈছোঁ আৰু সেইখিনিৰ ওপৰৰ বাকলিখিনি ভালদৰে গুচাই ভিতৰৰ বগা অংশটো লৈ লৈছোঁ আৰু সেইখিনি আমি ভালধৰণে কুটি লৈছোঁ। কিছু পৰিমাণৰ বগা সৰিয়হৰ গুটি ল'ব আৰু তাত অকণমান নহৰু দি দিব আৰু গোটেইখিনিত এটা পেষ্ট বনাই ল'ব। এতিয়া এটা কেৰাহী ল'ব আৰু কেৰাহীটো গৰম হোৱাৰ লগে লগে তাত কিছু পৰিমাণৰ সৰিয়হৰ তেল দি দিব। তেলখিনি গৰম হোৱাৰ লগে লগে তাত পিঁয়াজৰ টুকুৰা কেইটামান দি দিব। পাঁচফোৰণ 1 চামুচমান দি দিব। জলকীয়া 2-3টামান দি দিব। আৰু এতিয়া পচলাখিনি দি দিব আৰু ভালধৰণে লৰাব। কলাখাৰ অলপমান দি দিব, কলৰ খাৰটো। সোৱাদৰ ওপৰত নিৰ্ভৰ কৰি নিমখ দি দিব। এতিয়া আমি বনাই লোৱা পেষ্টটো দি দিব। সৰিয়হ আৰু নহৰুৰ যিটো পেষ্ট বনাই লৈছিলোঁ। আৰু এতিয়া আমি 10 মিনিটমানৰ কাৰণে ঢাকনি দি এইখিনি থৈ দিম। 10 মিনিটমান পাছত গুচাই এইখিনি ভালধৰণে লৰাব। এতিয়া আমি হালধি 1 চামুচমান দি দিছোঁ আৰু পুনৰ 10 মিনিটমানৰ কাৰণে আমি ঢাকনিখন দি দিছোঁ। আৰু 10 মিনিট পিছত ঢাকনিখন গুচাই আমি দেখিম যে আমাৰ পচলা খাবৰ বাবে সম্পূৰ্ণৰূপে ৰেডি হৈ গৈছে। ভিডিঅ'টো চাই কেনে পালে কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, কিয়নো আমি এনেকুৱা ধৰণৰ বিভিন্ন ভিডিঅ' আপোনালোকৰ মাজলৈ আকৌ লৈ আহিম। গতিকে আজিলৈ আহিছোঁ, ধন্যবাদ।